हेलो माय डियर स्टूडेंट्स, वेलकम बैक टू एक्टिव स्टडी आसाम। मरम छात्र छात्री आशा करिछो सकलोए भाले आसा। आज ए भिडियोटोत क्लास सिक्सर नतुन विज्ञान विषयर प्रथम अध्याय थका जीवजगत पाठटिर सम्पूर्ण प्रश्न उत्तर तोमालोकर हैते आलोचना करार लगते तोमालोकक किछुमान अतिरिक्त प्रश्नावलीओ आरु इयार उत्तरसमूह तोमालोकक दिबलै जत्न करिम। तेनेहले मरम छात्र छात्री आशा करिछो तोमालोके भिडियोटो स्किप नकराकै सम्पूर्ण आरु शेषलैके चाबलै चेष्टा करिबा। आरु भिडियोबोर भाल लागिले लाइक एटा करार लगते बंधु बान्धवीर सहित शेयर करिबलै नापाहरिबा। प्रश्नावलीर प्रथमते कि दिछे, खाली ठाइपुर करा, आमि उखाहत डेस गेस वायुर पर ग्रहण करो, इयाते आमि कि गेस ग्रहण करो, अक्सिजेन गेस। बी नम्बर, कुकुरार पोवाली डेसर परा उपजे, इयाते खाली ठाइत कि हबो, कुकुरार पोवाली कणीर परा उपजे। सी नम्बर प्रश्न, उद्भिदे डेस पद्धतिरे निजर खाद्य प्रस्तुत करे। उत्तर, उद्भिदे फालक संश्लेषण पद्धतिरे प्रक्रियारे निजर खाद्य प्रस्तुत करे बा पद्धतिरे निजर खाद्य प्रस्तुत करे। शुद्धके लिखि दिबा। दुई नम्बर, शुद्ध उत्तर बाछि उलिबा, इयाते अपशनल दिछे तिनिटाके, इयाते विकल्प दिछे तारे जितु सठिक एटो लिखिब दिछे। प्रथमटो दिछे लाजुकी लते कि उद्दीपकर प्रति सहारि जनाय, इयाते तिनिटा अपशन दिछे बा तिनिटा विकल्प दिछे उत्तर तारे जितु शुद्ध बा सठिक एटोहे तोमालोके लिखिब लागिब। पोहर ने ताप ने स्पर्श, शुद्ध उत्तर स्पर्श। एइदरे परिवेशर अजैविक उपादान हल वायु पानी उद्भिद तिनिटा दिछे, जिहेतु दुइटा उत्तर एक नम्बर आरु दुइ नम्बर थका वायु पानी दुइटाय हय अजैविक उपादान, सेइ दुइटाय लिखिब लागिब वायु आरु पानी। सी नम्बर, प्राणीर देहत उत्पन्न हुआ अलागतियाल बस्तु ऊलाइ जोवा पद्धति हल पाचन शोषण रेशन, इयाते शुद्ध उत्तर रेशन। रेशन प्रक्रियार जरिए मानुहे अलागतियाल बस्तुखिनि ऊलाइ शरीरे ऊलाइ दिए। तीन नम्बर, पोवाली जगाई वंशबृद्धि करा दुविध प्राणीर नाम लिखा। उत्तर, पोवाली जगाई वंशबृद्धि करा दुविध प्राणीर नाम हल गोरु आरु छागली। चार नम्बर, उद्दीपक काक बोले। उत्तर, आमि गात गरम बा चेचा बस्तु लागिले आतरि जाओ, साट मारि धरा पोहर परिले चकु मुदि दिउ। एइबोर हल अवस्था सापेक्षे परिवर्तित परिवेशर किछुमान उदाहरण। एने धरणे आमार परिवेशर जीवर परिवर्तन आमार परिवर्तनर बाबे आमार प्रतिक्रिया सृष्टि हय ताके उद्दीपक बोले। मरम छात्र छात्री अकल भिडिओटो दीघलिया हबो, हे सम्पूर्ण चाबलै चेष्टा करिबा। पाँच नम्बर, जीवर उद्दीपकर प्रति सहारि जनोवा दुटा उदाहरण दिया। उत्तर, जीवर उद्दीपकर प्रति सहारि जनोवा दुटा उदाहरण हल केचु एडाल सुई दिलेइ कोस खाय खाइ जाय। ख नम्बर, राति बनरिया प्राणीर गात उज्जवल पोहर परिले सिहत तत्क्षणात आतरि जाय। এই দুটা উদাহরণ দিবা। ছয় নম্বর প্রশ্ন, জীব আর জ্বরের চারিটা পার্থক্য লিখা। উত্তর, জীব আর জ্বরের চারিটা পার্থক্য হল, জীব সমূহ খাদ্যর প্রয়োজন, আনহাতে জ্বরক খাদ্যর প্রয়োজন নহয়। খ নম্বর, জীবই লরচর করিব পারে কিন্তু জ্বরই নোয়ারে। গ নম্বর, সকলো জীবই উদ্দীপকর প্রতি সহারি জনায়, আনহাতে জ্বরই উদ্দীপকর প্রতি সহারি নজনায়। জীবর বংশবৃদ্ধি হয়, আনহাতে জ্বরই বংশবৃদ্ধি করিব। সাত নম্বর প্রশ্ন কি দিছে, উদ্ভিদ আর প্রাণীর মাজর দুটা পার্থক্য লিখা। উত্তর, উদ্ভিদ আর প্রাণীর দুটা পার্থক্য হল, প্রাণীয়ে নিজে নিজের খাদ্য প্রস্তুত করিব নোৱাৰে, কিন্তু উদ্ভিদে নিজের খাদ্য নিজে প্রস্তুত করে লয়। তারপর আন একটা পার্থক্য হল, প্রাণীসমূহর বাসস্থান সুরক্ষিত কিন্তু উদ্ভিদের বাসস্থান সুরক্ষিত নহয়, ইহতে পরিবেশের ঘাত প্রতিঘাত নেউচি জিয়াই থাকিব লাগে। এতিয়া প্রশ্ন নম্বর আটত কি দি আছে, রেশনের প্রয়োজনীয়তা কি। উত্তর, জীবসমূহ খাদ্যর প্রয়োজন কিন্তু জীবই গ্রহণ করা সকল খাদ্য শরীরত ব্যবহার নহয়, মাত্র এটা অংশহে শরীরে ব্যবহার করে, সেই ব্যবহার নোহা অংশখিনি বর্জিত বস্তু হিসাবে শরীরের পৰা আঁতৰাব লগা হয়। এই ক্ষেত্রে রেশন প্রক্রিয়ার প্রয়োজন, জীবই শরীরত উৎপন্ন হওয়া বর্জিত পদার্থবোৰ রেশন প্রক্রিয়ারে বর্জন করিব পাৰে। ন নম্বর প্রশ্ন, আন্ধারত গছৰ বৃদ্ধি নহয় কিয়। উত্তর,
উদ্ভিদৰ বিকাশৰ প্ৰধান কাৰকবোৰ হ'ল পানী, খনিজ লৱণ, কাৰ্বন ডাই অক্সাইড আৰু পোহৰ। উদ্ভিদে সূৰ্যৰ পোহৰৰ পৰা শক্তি আহৰণ কৰে। এই শক্তিৰ দ্বাৰা আলোক সংশ্লেষণ পদ্ধতিৰে নিজৰ প্ৰয়োজনীয় খাদ্য প্ৰস্তুত কৰে। পোহৰ নহ'লে উদ্ভিদে খাদ্য প্ৰস্তুত কৰিব নোৱাৰে, ফলত বৃদ্ধি নহয়। সেয়ে আন্ধাৰত উদ্ভিদৰ বৃদ্ধি নহয়। মই অলপ ভিডিঅ'টো দীঘলীয়া হোৱাৰ কাৰণে মই অলপ খৰধৰকৈ কৈছোঁ, তোমালোকে ভিডিঅ'টো পজ কৰি লিখি ল'বা। 10 নম্বৰ প্ৰশ্ন কি দিছে, জীৱ বুলিলে কি বুজা? উত্তৰ, যিবোৰ বস্তু বা উপাদানে উশাহ নিশাহ লয়, জীয়াই থাকিবলৈ খাদ্য গ্ৰহণ কৰে, বংশবৃদ্ধি কৰিব পাৰে আৰু পৰিৱেশৰ প্ৰতি সঁহাৰি জনায়, তেনেবোৰ বস্তু বা উপাদানক জীৱ বোলে। যেনে মানুহ, চৰাই, গছ গছনি। 11 নম্বৰ প্ৰশ্ন কি দিছে, জীৱৰ বৈশিষ্ট্যসমূহ লিখা। উত্তৰ, জীৱৰ বৈশিষ্ট্যসমূহ হ'ল সকলো জীৱই উশাহ নিশাহ লয়, সকলো জীৱকে খাদ্যৰ প্ৰয়োজন, সকলো জীৱই বংশবৃদ্ধি কৰিব পাৰে, সকলো জীৱই লৰচৰ কৰে। আন এটা বৈশিষ্ট্য হ'ল ৰেচন ক্ৰিয়া সকলো জীৱৰ এটা উমৈহতীয়া বৈশিষ্ট্য, সকলো জীৱই উদ্দীপকৰ প্ৰতি সঁহাৰি জনায়, সকলো জীৱৰে মৃত্যু হয়। এইদৰে মোটামুটি 7টা বৈশিষ্ট্য দিয়া আছে। তোমালোকক পৰীক্ষাত যিকেইটা বৈশিষ্ট্য বিচাৰিব এইকেইটাই লিখিবা। 12 নম্বৰ প্ৰশ্ন, আমাৰ চৌপাশ বুলিলে কি বুজা? চৌপাশ বুলিলে আমাৰ চাৰিওপিনে থকা জৈৱিক আৰু অজৈৱিক উপাদানসমূহকে বুজো, যেনে উদ্ভিদ, জীৱ জন্তু, বায়ু, পানী আদি। এতিয়া 13 নম্বৰ প্ৰশ্ন কি দিছে, পৰিৱেশৰ উপাদান কেই প্ৰকাৰৰ? উত্তৰ, পৰিৱেশৰ উপাদান 2 প্ৰকাৰৰ, সেয়া হ'ল জৈৱিক উপাদান আৰু অজৈৱিক উপাদান। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল পাঠভিত্তিক প্ৰশ্নোত্তৰ। এতিয়া আমি অতিৰিক্ত কিছুমান প্ৰশ্নোত্তৰ সন্নিৱিষ্ট কৰিছোঁ, এইখিনিলৈ মন কৰোঁ আহা। যিবোৰ কিহৰ সহায়ত বংশবৃদ্ধি কৰে? উত্তৰ, প্ৰজননৰ সহায়ত। খাদ্যৰ কাৰণে প্ৰাণীয়ে কিহৰ ওপৰত নিৰ্ভৰ কৰে? উদ্ভিদৰ ওপৰত। 3 নম্বৰ প্ৰশ্ন, পৰিৱেশৰ জৈৱিক উপাদানবোৰ কি কি? উত্তৰ, পৰিৱেশৰ জৈৱিক উপাদানবোৰ হ'ল জীৱ জন্তু, উদ্ভিদ আদি। 4 নম্বৰ, পৰিৱেশৰ অজৈৱিক উপাদানবোৰ কি কি লিখা? ইয়াতে এটা বানানটো ভুল হৈ আছে, ৰ এটা দি ল'বা। পৰিৱেশৰ অজৈৱিক উপাদানবোৰ হ'ল বায়ু, পানী, পোহৰ আদি। উদ্ভিদে কিহৰ সহায়ত শ্বসন ক্ৰিয়া সম্পন্ন কৰে? উত্তৰ, পাতত থকা ক্ষুদ্ৰ ছিদ্ৰৰ সহায়ত উদ্ভিদে শ্বসন ক্ৰিয়া সম্পন্ন কৰে। 6 নম্বৰ, উদ্ভিদে শ্বাস প্ৰশ্বাসত কি গেছ গ্ৰহণ কৰে? উত্তৰ, কাৰ্বন ডাই অক্সাইড গেছ। 7 নম্বৰ, কিহে উদ্দীপকৰ প্ৰতি সঁহাৰি জনায়? উত্তৰ, জীৱসমূহে। 8 নম্বৰ, সকলো জীৱৰ বাবে খাদ্যৰ প্ৰয়োজন হয়নে? উত্তৰ, জীয়াই থাকিবলৈ সকলো জীৱকে খাদ্যৰ প্ৰয়োজন হয়। খাদ্যৰ পৰা আমি জীয়াই থকাৰ বাবে প্ৰয়োজনীয় শক্তি আহৰণ কৰোঁ। জীৱদেহৰ কিছুমান জৈৱিক ক্ৰিয়া চলাই নিয়াৰ বাবে শক্তিৰ প্ৰয়োজন হয়, সেয়েহে এই শক্তি আমি খাদ্যৰ পৰা আহৰণ কৰোঁ। 9 নম্বৰ, সকলো জীৱই বংশবৃদ্ধি কৰিব পাৰেনে? উত্তৰ, সকলো জীৱই বংশবৃদ্ধি কৰিব পাৰে। জীৱই তাৰ নিজৰ দৰে পোৱালি জন্ম দিয়ে। প্ৰাণী বিশেষে এই প্ৰজনন প্ৰক্ৰিয়া বেলেগ বেলেগ হ'ব পাৰে। কিছুমান প্ৰাণীয়ে পোৱালি জন্ম দিয়ে, আন কিছুমানে কণী পাৰি বংশবৃদ্ধি কৰে। প্ৰজননৰ দ্বাৰাও উদ্ভিদেও বংশবৃদ্ধি কৰে। প্ৰাণীৰ দৰে উদ্ভিদৰো প্ৰজনন প্ৰক্ৰিয়া বেলেগ বেলেগ। বেছিভাগ উদ্ভিদে বীজৰ দ্বাৰা বংশবৃদ্ধি কৰে, আন কিছুমান উদ্ভিদে বীজৰ বাহিৰে কাণ্ডৰ দ্বাৰাও প্ৰজনন কৰা দেখা যায়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল সম্পূৰ্ণ পাঠভিত্তিক প্ৰশ্নোত্তৰৰ লগতে অতিৰিক্ত প্ৰশ্নোত্তৰৰ ভিডিঅ'। আশা কৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে তোমালোকে উপকৃত হ'ব পাৰিবা। ভিডিঅ'টো ভাল লাগিলে লাইক কৰাৰ লগতে চেনেলটোত নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি দিবা, আৰু যদি কিবা জানিবলগীয়া থাকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা। ধন্যবাদ। জয় অসম।